নমস্কাৰ স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ আগন্তুক লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ 7 মাহ বাকী থকা অৱস্থাতে বৰ্তমান গেৰুৱা বাহিনী সাজু হৈ পৰিছে অসমত নিৰ্বাচনী বতাহ বলাবলৈ অৰ্থাৎ তেওঁলোকে পৰিৱৰ্তিত সমষ্টিসমূহত নিজাববীয়াকৈ এখন শুদ্ধ ভোটাৰ তালিকা প্ৰস্তুত কৰিবলৈ নামি পৰিছে বৰ্তমান ফিল্ডত আৰু এই উদ্দেশ্যে তেওঁলোকে আৰম্ভ কৰিছে Door to door campaign. Or that, ghore ghore teluke zabo aur ekhon rapport teluke campaign aarambho kori ba. Agbhai so ekhon rapport Bharatiya Janata Party Rajya Sabhapati Bhavesh Kolitar protikriya. Putito vidhan hoa mustigami paazon ko hamar mananiya khankhod vidhayak khonmanor mantri hokolor aur bikhoy bhi aur uposti je. Aaj hamar voter revision workshop ko niti modde soliya se kisu khoma bishote hego ba. Poroboti khomat ami 25-26 tarikh door to door campaigning aarambho ba. আমি এখন শুদ্ধৰ ভোটাৰ তালিকা য'ত বগাজ ভোটাৰ থাকে সেইবিলাক ডিলিট কৰি যিসকল নাম সংশোধনী লাগে এই আটাইখিনি কাৰ্যক্ৰম আৰম্ভ কৰা হৈছে সমগ্ৰ বিজেপি সেই নিমিত্তে আমি অসম ৰাজ্যৰ আজি কাৰ্যক্ৰমটো কৰিছিলোঁ নির্বাচন আয়োগৰ যিখন ভোটাৰ তালিকা সেইখনৰ ওপৰতে নিৰ্ভৰ নকৰি ভাৰতীয় জনতা পাৰ্টিয়ে নিজাববীয়াকৈ এখন শুদ্ধ ভোটাৰ তালিকা প্ৰস্তুত কৰিছে আৰু সেই উদ্দেশ্যে তেওঁলোকে আৰম্ভ কৰিছে ডোৰ টু ডোৰ কেম্পেইন সন্মানৰ ভোটাৰ ৰাইজ ভাৰতবৰ্ষৰ ৰাইজ অসমৰ ৰাইজ ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে 2024ত আমাৰ সপক্ষে প্ৰদান কৰিব আমাৰ মিছন অনায়াসে আমি সফল কৰিবলৈ সক্ষম হ'ম মুংগেৰীলাৰ সপোন বুলি কয়তো নতুন ভোটাৰক আকৰ্ষিত কৰাৰ লক্ষ্য বিজেপিৰ আৰু লগতে মৃত ব্যক্তিক ভোটাৰ তালিকাৰ পৰা বাহিৰ কৰা আৰু নতুন ভোটাৰক চিনাক্ত কৰা এনেধৰণৰ এলানি কাৰ্যসূচী লৈ মঙলবাৰে বাজপেয়ী ভৱনত ভাৰতীয় জনতা পাৰ্টিৰ এখন বিশেষ বৈঠক অনুষ্ঠিত হয় আমাৰ লক্ষ্য হ'ল যে শুদ্ধ ভোটাৰ তালিকা এখন হ'ব লাগে তো আমাৰ দৃষ্টিগোচৰ হয় যে বহু জেগাত আমি দেখা পাওঁ যে বহু ভোটাৰ আছে যিসকলৰ নাম ইতিমধ্যে মানে যিসকল 18 বছৰ হৈছে কিন্তু তেওঁলোকে ভোটাৰ তালিকাত তেওঁলোকৰ নামসমূহ অন্তৰ্ভুক্ত হোৱা নাই সেইকাৰণে আমি নতুন ভোটাৰসকলক যাতে এৱেৰনেছ আমি যদি সজাগতা সৃষ্টি কৰি নতুন ভোটাৰসকলৰ যাতে আমি ভোটাৰ তালিকাত নাম সন্নিবিষ্ট কৰিব পাৰোঁ তাৰ কাৰণে কি কি কাম কৰিব লাগে সেই সম্পৰ্কে আমি এটা প্ৰশিক্ষণৰ ব্যৱস্থা কৰিলোঁ ঠিক তেনেধৰণে আমি দেখা পাইছোঁ বহুত মানুহ মৃত্যু হৈ যোৱাৰ পিছতো তেওঁৰ নামবিলাক ভোটাৰ লিষ্টত থাকি যায় যিবিলাক এনেই ভোগাস ভোটাৰ লিষ্ট বুলি মানে নাম বুলি ক'ব পৰা যায় সেইসমূহ যাতে কৰ্তন কৰিব পৰা যায় আৰু তৃতীয়তে বহুত কাৰেকশ্যনৰ প্ৰয়োজন আছে নামৰ ভুল থাকে বহুত চাহ বাগিচা অঞ্চলবিলাকত বিশেষভাৱে বহুত নাম ভুল আমি দেখা পাওঁ আৰু বহুত জেগাত তেওঁলোকৰ বিভিন্ন ধৰণৰ বিসংগতি থাকে সেইকাৰণে আমি ভোটাৰৰ ওচৰলৈ গৈ পেলাই যাতে ভোটাৰ লিষ্টখন কাৰেকশ্যন কৰিব পৰা যায় কাৰণ চৰকাৰী ফালৰ পৰা এই প্ৰক্ৰিয়া চলি আছে আমি যাতে চৰকাৰে কৰা প্ৰক্ৰিয়াটোক যাতে দলে সহযোগিতা কৰিব পাৰে তাৰ বাবে আমি প্ৰশিক্ষণৰ ইয়াত আয়োজন কৰিছিলোঁ আৰু একে সময়তে ভাৰতীয় জনতা পাৰ্টিয়ে নিজকে প্ৰস্তুত কৰিছে ডিজিটেলি অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টি ডিজিটেলিও সমান্তৰালভাৱে তেওঁলোকে এই ক্ষেত্ৰত জনতাক বা ভোটাৰক আকৰ্ষিত কৰিবলৈ সংকল্পবদ্ধ হৈছে বাজপেয়ী ভৱনত 14 মিনিটৰ এটা বাৰ্তা তেওঁলোকে প্ৰস্তুত কৰিব আৰু সেই প্ৰস্তুত কৰা বাৰ্তা মুহূৰ্ততে সমগ্ৰ অসমতে বিয়পি পৰাৰ তেওঁলোকে লক্ষ্য স্থিৰ কৰি লৈছে আৰু এনেদৰে এতিয়া নিৰ্বাচনী যুঁজলৈ সাজু হৈছে ভাৰতীয় জনতা পাৰ্টি তেওঁলোকে ডিজিটেলিও নিজকে সম্পূৰ্ণভাৱে প্ৰস্তুত কৰি তুলিছে যাতে আগন্তুক নিৰ্বাচনত তেওঁলোকে ডিজিটেলিও সমান্তৰালভাৱে অগ্ৰসৰ হ'ব পাৰে বা যুদ্ধক্ষেত্ৰত নামি পৰিব পাৰে আৰু সেইবাবে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে ভাৰতীয় জনতা পাৰ্টিয়ে আগন্তুক 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে